ৰ'দত শুকোৱা মাছতকৈ জুইত শুকোৱা মাছৰ সোৱাদ বহুত বেছি। লৈ লৈছোঁ আৰু এয়া কোমোৰাৰ চব্জিখনেৰে ফাৰ্ষ্টতে খাই চাওঁ। মজা। আজি মই দুপৰীয়াৰ সাজত বনালোঁ মাছৰ পেটু আৰু তেলেৰে লাই শাকৰ শুকান এখন ভাজি, লগতে জহা কোমোৰাৰে ৰৌ মাছৰ জোল। এয়া হাজবেণ্ডে ৰাতিপুৱাই মাছ আনি দিলে। মাছখিনি মই পৰিষ্কাৰকৈ ধুই লৈ নিমখ হালধি লগাই ল'লোঁ। আৰু এইখিনি মাছৰে মই কেইডোখৰমান সৰু সৰু চাইজত কাটি লৈছোঁ এনেদৰে। হেল্ল' এভৰিৱান, নমস্কাৰ ফুলবাই। পুনৰবাৰ মোৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। মোৰ অন্য এটি নতুন ভিডিঅ'ত মই কি কৰি আছোঁ আজি জানেনে? দেখাই আছোঁ। এয়া মাছ জুইত দিছোঁ শুকাবলৈ। জুই লগাই দিছোঁ এই টিংটোতে, কয়লা দিছোঁ আৰু ধুনীয়াকৈ এয়া মাছখিনি অকণমান জুইত শুকুৱাই ল'ম। তাৰপিছত দি দিম ৰ'দত। জুইত শুকালে জুইৰ গোন্ধটো বঢ়িয়া আহে, সেইকাৰণে জুইত আগে অকণমান সময় শুকুৱাই লৈছোঁ। এনেকৈ শুকোৱা মাছ খাবৰ কাৰণে বহুত মন গৈ আছে মোৰ, সেইকাৰণে আজি শুকুৱালোঁ। জুইটো অলপ বেছি লাগিছে, সেইকাৰণে এনেকৈ টাঙন এডাল দি দিছোঁ। সেয়া কয়লাখিনি এতিয়াহে ধুনীয়াকৈ জ্বলিছে, আঙুঠা হৈছে। এইখিনিতে এনেকৈ থৈ দিম কয়লাখিনি নুমাই নোযোৱালৈ। ৰ'দত শুকোৱা মাছতকৈ জুইত শুকোৱা মাছৰ সোৱাদ বহুত বেছি। চাওক কি ধুনীয়াকৈ শুকাইছে। এইকেইডোখৰ মই শুকুৱাবৰ কাৰণে সৰু সৰু চাইজত কাটি লৈছিলোঁ। আৰু ইফালে ৰাতিপুৱাই ধুই মেলি দিয়া কাপোৰ শুকাই গৈছে, ইমান বতাহ মাৰি আছে। শুকাই গ'ল যিহেতু সেইকাৰণে মই কাপোৰখিনিও চপাই ল'লোঁ। তাৰপিছত কাপোৰখিনি চপাই হৈ যোৱাৰ পিছত মই ইয়াতে মাছখিনিও ৰখি আছোঁ, লগতে ফল অকণমান কাটি ল'লোঁ। কাটি লৈ ইয়াতে বাহিৰতে বহি খাই আছোঁ এতিয়া। জুইত শুকাই লোৱা মাছখিনি কিহেৰে বনাই খাওঁ আপোনালোকক পিছত ৰেচিপি দিম বাৰু। আৰু এইখিনিতে ভিডিঅ'টো শেষ হোৱা নাই, পিছে ভিডিঅ'টো চাই গৈ থাকিব আপোনালোকে। আজি দুপৰীয়াৰ সাজত মই কি কি বনাওঁ, তেতিয়াহ'লে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। যিহেতু মই কোমোৰাৰে মাছ বনাম, সেয়েহে জহা কোমোৰা এফাল আছিলে, সেইখিনি মই এতিয়া কাটি ল'ম। মাছখিনিও ৰখা হ'ল আৰু কোমোৰাটোও কাটি হৈ গ'ল। এইফালে আছে মাছখিনি, এয়া ধুনীয়াকৈ শুকাই গৈছে। এইখিনি এতিয়া জুই কমি গ'ল, 3 ঘণ্টা হৈ গ'ল যিহেতু জুই নাই আৰু। এতিয়া মই এইখিনি ৰ'দত দিম। মাছখিনি ৰ'দত দি থৈ আহি এতিয়া আহিলোঁ ভিতৰলৈ বনাবৰ কাৰণে চব্জিবোৰ। আৰু চব্জি যিহেতু গোটেইবোৰ বাহিৰতে কাটি ল'লোঁ। লাও, শাক বাহিৰতে কাটি ল'লোঁ ধুনীয়াকৈ পৰিষ্কাৰকৈ। আহি ধুলোঁ, ধুই এইফালে ফ্ৰিজত থৈ দিয়া মাছকেইডোখৰো ওলাই আনি এনেদৰে ফ্ৰাই কৰি আছোঁ এতিয়া। এয়া লাই শাক ধুই ল'লোঁ। এয়া মাছৰ পেটু দি লাই শাক বনাম, পেটু আৰু তেলেৰে। এইফালে মোৰ এতিয়া ফ্ৰাই কৰি লোৱা হৈ গ'ল মাছ দুডোখৰ। কেৰাহীটোত তেলৰ পৰিমাণ বেছি হোৱাৰ কাৰণে বাতিটোতে থৈ ল'লোঁ অকণমান। এতিয়া মই মাছৰ পেটু আৰু তেলখিনি ভাজি ল'ম ফাৰ্ষ্টতে। এতিয়া মাছৰ পেটু আৰু তেলখিনি লুটিয়াই দি ইয়াতে মই দিলোঁ নিমখ আৰু হালধি। এতিয়া দিম এটা শুকান জলকীয়া, এটা কেঁচা জলকীয়া আৰু কাটি লোৱা 2টা পিঁয়াজ। জ্বলাটো নিজৰ ইচ্ছামতে দি ল'ব পাৰে, কম বেছি পৰিমাণত। আমি জ্বলা বেছি নাখাওঁ কাৰণে মই মাত্ৰ 2টা জলকীয়া দিছোঁ আৰু তাৰপিছত পেটুখিনি এনেদৰে হেতাৰে ভাঙি দিছোঁ। এতিয়া পেটু আৰু তেলখিনি ধুনীয়াকৈ সিজি যোৱাত
মই ইয়াতে এড কৰিলোঁ কাটি ৰখা লাই শাকখিনি। লাই শাকখিনি দিয়াৰ পিছত লাই শাকৰ পানীখিনি শুকাই যোৱাৰ পিছতে এনেদৰে ড্ৰাই হৈ যোৱাৰ পিছত মই ভাজিখিনি উঠাই ল'লোঁ। যিহেতু মই এই কেৰাহীটোতে জহা কোমোৰা আৰু মাছ বনাম, সেইকাৰণে প্লেট এখনত ভাজিখিনি উলিয়াই ল'লোঁ। এয়া দেখিছে, এতিয়া বাতিত যে উলিয়াই থৈছিলোঁ তেলখিনি, সেইখিনি তেলে কেৰাহীত দিলোঁ। তাৰপিছত দিলোঁ এখিলা তেজপাত, পাঁচফোৰণ, জিৰা, গোটা জিৰা দিলোঁ, লগতে পিঁয়াজ কটা, আদা বটা আৰু কেঁচা জলকীয়া দি ভাজি লৈ মই কোমোৰাখিনি, কাটি ৰখা কোমোৰাখিনি দি দিলোঁ। কোমোৰাখিনি মই ধুনীয়াকৈ মিহি মিহিকৈ কাটি লৈছোঁ। এতিয়া কোমোৰাখিনি লুটিয়াই পুটিয়াই চাৰিওফালে ভালদৰে লাৰি দিছোঁ। এতিয়া দিলোঁ নিমখ পৰিমাণ মতে, তাৰপিছত আকৌ কোমোৰাখিনি লাৰি দিলোঁ। এতিয়া লগাই দিম ঢাকনি। 5 মিনিটৰ পিছত এয়া উঠাই চালোঁ আৰু ধুনীয়াকৈ লাৰি দিলোঁ। এয়া কোমোৰাৰ পানীবোৰ শুকাই গৈছে। এতিয়া দিলোঁ পৰিমাণ মতে পানী। এতিয়া পুনৰ ঢাকনি লগাই দিম। চব্জিখন এতিয়া পুৰা উতলি আছে, গোন্ধটো ইমান ধুনীয়া আহিছে নহয় জহা কোমোৰাৰ। এয়া মই এতিয়া 10 মিনিটৰ পিছত ঢাকনিখন এৰুৱাই চাইছোঁ। এতিয়া কোমোৰাবোৰ অলপ হেতাৰে এনেদৰে ভাঙি ভাঙি দিছোঁ। কোমোৰাবোৰ অলপ ভাঙি দিয়াৰ পিছত এতিয়া মই ইয়াতে দি দিলোঁ ভাজি ৰখা মাছ দুডোখৰ। নিমখৰ পৰিমাণটো কম হোৱাত নিমখ দিলোঁ। মাছ দিয়া 5 মিনিটৰ পিছত গেছটো কৰি দিলোঁ বন্ধ। এয়া এতিয়া মোৰ জহা কোমোৰাৰে ৰৌ মাছৰ জোলখন হৈ গ'ল ৰেডি, আৰু ইফালে লাই শাকেৰে মাছৰ তেল আৰু পেটুৰ ভাজিখনো হৈ গ'ল ৰেডি। আৰু এয়া কোমোৰাৰ চব্জিখনেৰে ফাৰ্ষ্টতে খাই চাওঁ কিদৰে হৈছে। বাহ, গোন্ধটো ইমান ধুনীয়া হৈছে নহয়, একদম গোটেই ঘৰটো একদম জহা জহা গোন্ধ হৈ গ'ল। বহুত গৰম। মজা। গৰম মাছ। তামাম টেষ্টি হৈছে। কোমোৰাখিনি খাই বঢ়িয়া লাগে। এয়া হৈছে লাবৰা ভাজি, এইখিনিও খাব লাগিব। এতিয়া মাছৰ পেটু আৰু লাই শাকৰ ভাজিখন খাই চাওঁ। এইটোতো বহুত টেষ্টি হ'ব, মই জানো। লাই শাক আৰু মাছৰ পেটু ভাজি আপোনালোকে কেতিয়াবা খাইছেনে? এবাৰ বনাই খাই চাবচোন, বৰ সোৱাদ লাগে। ফাৰ্ষ্ট ক্লাছ। বহুত ধুনীয়া হৈছে দেই, লাই শাক আৰু মাছৰ পেটু। ভিডিঅ'টো কেনে লাগিল জনাবলৈ নাপাহৰিব, লাইক আৰু কমেণ্ট কৰি। আৰু লগতে নতুন নতুন ৰেচিপি চাই থাকিবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। তো আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। মই এতিয়া খাওঁ ভালদৰে। বাই বাই।